নমস্কাৰ সন্মানীয় বন্ধু বান্ধৱীসকল আমি আজি এটা বস্তু মানে বিষয় দেখুৱাবলৈ আৰম্ভ প্ৰয়াস কৰিছোঁ সেয়া হ'ল এয়া চাওক মোৰ সন্মুখত এডাল নেমুৰ মানে কাটিং মোৰ ঘৰৰ বাৰমহীয়া নেমুৰ কাটিং মই বনাই লৈছোঁ ইয়াক মই যোৱা মাৰ্চ মাহত ৰুইছিলোঁ এবছৰ হোৱাই নাই এবছৰ নহওঁতেই ই সুন্দৰ ফচল দিছিল এই ডাঙৰ ডাঙৰ দেখিছেনে ইমান সাতটামান লাগিছিল বাকী ছিঙিলোঁ মই এতিয়া তিনিটাহে আছে বাকীবিলাক মই দেৰি হ'ল ৰেকৰ্ডিং কৰাৰ কাৰণে এইটো কিমান ডাঙৰ এই দেখিছে এই সুন্দৰ ডাঙৰ গতিকে ইয়াক আমি মানে নিজে কৰি খুব কম সময়তে ৰুই ইয়াৰ ফচল দিছে মই ইয়াত দেখুৱাবলৈ লোৱা বিষয়টো হ'ল নেমুটো লাগেই সেইটো মই দেখুৱাবলৈ বিচৰা নাই মই দেখুৱাব গৈছোঁ এইটো যে সৰু টাব এটা সৰু মানে বেগ এটা পলি বেগ এটা এইটো বাৰ বাই বাৰ বুলি ক'ব পাৰি এইটোতে লগাইছোঁ আমি গতিকে এনেকৈ যদি দুই চাৰিজোপা আমি লগাই লওঁ ঘৰতে নেমু ঘৰৰ ঘৰুৱা চাহিদা ধুনীয়াকৈ জৈৱিকভাৱে পাব পাৰি বজাৰত যিমান দিন নহ'লেও কিছুমান সাৰ প্ৰয়োগ কৰা হয় আপুনি ঘৰতে ফুল ৰোৱাৰ নিচিনাকৈ আমি ৰুব পাৰোঁ নেমু বহুতে ভয় খায় নেমু গছ ডাঙৰ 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 হ'ব সেইটো নহয় ডাঙৰ হ'লেও নহয় আৰু বস্তুটো সৰুকৈ আমি এনেকৈ যতনতে ল'ব পাৰোঁ গতিকে সেই ভয় খাব নালাগে নিজে নিজে উৎপাদন কৰিব পাৰি ফুল লোৱাৰ যাৰ অভ্যাস আছে সেই সহজতে নেমু এনেকৈ লৈ ল'ব পাৰে তিনি চাৰিজোপা ল'লে গোটেই বছৰটো খাব পাৰি আমাৰ এই বাৰমহীয়া বাৰমহীয়া জাত আনি ল'ব লাগে আৰু প্ৰথম কথাটো হ'ল কি নেমুৰ উপকাৰিতাটো মই ক'বই নালাগে এইটো এটা ডাঙৰ দীঘলীয়া এটা বৰ্ণনা হ'ব বৰ্ণজনা দিব নাযাওঁ মই সকলোৱে জানে আৰু আমাৰ অসমীয়া নেমু কাজি নেমু ইতিমধ্যে ডাঙৰ এটা স্বীকৃতিও পাইছে যে টেগ বুলি আচাম ষ্টেট টেক বুলি যিটো কোৱা হয় ইণ্টাৰনেশ্যনেল টেগ যিটো পাইছে সেইটো ডাঙৰ এটা গৌৰৱৰ বিষয় গতিকে আমাৰ তেনেকুৱা অসমীয়া নেমু আমি নিজে কৰিব লাগে আৰু কৰি ঘৰৰ চাহিদা পূৰণ কৰিব লাগে আৰু সেইটো কৰিবলৈ লওঁতে আমি মাটিখিনি উপযুক্ত কৰি বনাই ল'ব লাগে আমি চাওক ইয়াত ৰোওঁতে আমি বঢ়িয়াকৈ মাটিটো উপাদানবিলাক মিলাই লৈছোঁ লোৱাৰ পিছত এতিয়া আমি ইয়াক আৰু ই আৰু ফুলিব এতিয়া এতিয়াই ফুলিব মানে বাৰমহীয়া লাগে বুলি কৈছোঁৱেই মই গতিকে আমি ইয়াক মাটি অলপ উলিয়াই দিম এক খাদ্য যোগান ধৰিম এতিয়া নতুনকৈ আৰু এনেকৈ আমি ইয়াৰ পৰা মাটি উলিয়াই দিম অলপ মনোযোগেৰে কৰিব লাগিব কামটো ফুল ৰোৱা যাৰ অভ্যাস আছে তেওঁলোকে সুন্দৰকৈ কৰিব পাৰে একেই পদ্ধতি আচ্ছা এতিয়া মই মাটিখিনি উলিয়াই দিলোঁ খালী কৰি পেলালোঁ তাত মই ইয়াক এতিয়া পৰৱৰ্তী উৎপাদনৰ কাৰণে কিছুমান উপাদান মিহলাই ল'ম ইয়াৰ ভিতৰতে ফলত এটা বস্তু খুব জৰুৰী ফলজাতীয় গছত বন মিল ইয়াত মই বন মিল সম্পূৰ্ণ ডাঙৰকৈ এমুঠি দিম ইয়াতে আৰু তাৰপিছতে ইয়াতে দিম মই খলি হৈ খলি হৈ অলপ পুৰণি হৈছে পুৰণি হ'লেও একো নহয় সৰিয়হৰ খলিহে দিম মই তাৰপিছতে দিম মই ইয়াতে কণীৰ বাকলি কণীৰ বাকলি গুড়ি এইখিনি দিম দিয়াৰ পিছত দিম মই অলপমান বেমাৰ আজাৰ ফাংগাছৰ কাৰণে এয়া চাৰ্ফ পাউদাৰ এ চাপৰত দেখিছে এইটো ফাংগি ছাইড খুব ভাল ফাংগী ছাইড ইয়াক আমি ইয়াৰ লগত মিহলাই দিম আৰু এয়া আমাৰ এয়া পাত পচা সাৰ আছেই এইখিনি মিহলাই ল'ম এনেকুৱা এটা পুলিৰ কাৰণে টাবটাৰ এইখিনি যথেষ্ট এইখিনি দি দিলোঁ লগতে অকণমান আমি টেঙাজাতীয় ফলক কেলচিয়াম বা চূণৰ খুব প্ৰয়োজন আমি এই চূণ ডাঙৰ চামুচেৰে খুব বেছি এচামুচ দিছোঁ আৰু ইয়াতে এইখিনি আমি দি দিলোঁ তাৰপিছত আমি দিম এতিয়া আমি উলিয়াই থোৱা মাটিখিনি দি দিম এতিয়া এক মাটিৰে পোৰ কৰি দিম আমি পূৰ কৰি দিয়াৰ আগতে আমি পটাছৰ যোগান ধৰা মাটিটোৰ জৈৱ ৰাসায়নিক প্ৰক্ৰিয়াটো ঠিকে ৰখাত আৰু মাটিটো পানী ধাৰণ কৰিব ক্ষমতা দিয়াৰ কাৰণে আমি ইয়াতে কলৰ গছৰ টুকুৰা দিম অলপ মানে ইয়াতে এইটো ওপৰতো দিম মই অকণমান সেইখিনি তাৰপিছত মাটিৰা এইটো পূৰ কৰি দিম অৰ্থাৎ আমি দেখুৱাব গৈছোঁ যে এবছৰ হোৱাই নাই সেইখিনি উৎপাদন দিছে গতিকে এইবাৰ ইয়াৰ ঠাল ঠেঙুলীয়া বাঢ়িব বাঢ়ি পেলাই ইয়াৰ উৎপাদন হৈ যাব গতিকে এঘৰ মানুহৰ যদি আমি তিনিটা বা চাৰিটা বা দুটা টাবত এনেকৈ ৰুব পাৰোঁ বছৰটোৰ বহুখিনি আমি চাৰিটা এনেকৈয়ে পূৰণ কৰিব পাৰোঁ মই সেইটোৱে দেখুৱাবলৈ গৈছোঁ তাকো খুব কম জগাৰে আৰু কম ঠাইত সেইটোৱে মূল কথা এতিয়া মই গছজোপা নাৰ্ছিঙলৈ আহোঁ এইটো চাওক এইটো পোখাত দেখিছে খুব মানে লহ বহিয়াকৈ বাঢ়ি আহিছে কিন্তু মই ইয়াক মৰম কৰি নহ'ব ইয়াক কোৱা হয় নেমুজাতীয় গছৰ এইটো ৱাটাৰ ৰুটচ বুলি কয় তাৰমানে এইটো এনে বাঢ়িবহে ইয়াৰ পৰা আমি উৎপাদন নাপাম আৰু ইয়াৰ চেহেৰাটো বাকীডালতকৈ ভাল হয় এইবিলাক চাই পেলাই লগাডাল এইবিলাকৰ চেহেৰা ভাল নহয় কিন্তু ইয়াৰ চেহেৰা খুব ভাল এইটো চাক মানে ইয়াৰ চেহেৰা ভাল নহয় হালি গৈছে আগফালে কিন্তু ইয়াত উৎপাদন হ'ব গছ লাগিব কিন্তু ইয়াত নালাগে গতিকে মই ইয়াক কাটি এৰুৱাই দিব লাগিব এই বস্তু জানিব লাগে এই ৱাটাৰ ৰুটছটো বা নলগাডালটো চিনি পাব লাগে এইটো এটা এইটো এটা মই চিনি পোৱা এটা পদ্ধতিত দিওঁ এইটো চেহেৰাটো খুব ভাল হয় ই আৰু লগতে ই লম্বভাৱে ওপৰৰ ফালে উঠি আহে চিধা থিয় হৈ থিয় হৈ উঠি আহে ওপৰৰ ফালে সেইটোৱেই আছিল গতিকে ইয়াক মই কাটি উলিয়াই দিব লাগিব নহ'লে ই এনেই খাদ্য খাই থাকিব উৎপাদন সহায় নকৰে এইবিলাক দেখিছে এইবিলাকৰ পাতৰ ডালৰ চেহেৰাটো বেলেগ আৰু ইয়াৰ বেলেগ আছিল গতিকে আমি এনেকৈ দেখুৱাই দিলোঁ কেনেকৈ নাৰ্ছিং কৰিব লাগে এতিয়া গোটেইখিনি আমি মই ইয়াক খাদ্য যোগান ধৰিলোঁ ইয়াৰ শেষত আমি যোৱা অৰ্গেনিক আমাৰ জৈৱিক কৰা পদ্ধতি আমি পানী দিব পাৰোঁ এতিয়া এই লহপহীয়াকৈ বাঢ়ি আহিব আৰু এতিয়া এই নৱেম্বৰ শেষৰ ফালে ফুলা আৰম্ভ কৰিব আকৌ নতুনকৈ অফ চিজনৰ কাৰণে এইটো নৱেম্বৰ নহয় এতিয়া ফুলিব আৰু কিছুদিন পিছতহি গতিকে আমি ইয়াক বছৰে বছৰে গোটেই বছৰটোৱে উৎপাদন পাব পাৰোঁ বাৰমহীয়া গতিকে আপোনালোকে এনেকৈ ৰুই লৈ ঘৰৰ চাহিদা পূৰণ কৰক আৰু এটা অভ্যাস গঢ়ি তোলক এনেকৈ যাতে আমি ঘৰতে নিজাকৈ উচ্চ উৎপা মানে গুণসম্পন্ন বস্তুটো উৎপাদন কৰি ল'ব পাৰোঁ আৰু ল'ৰা ছোৱালীকো ইয়াৰ উপকাৰ দিব পাৰোঁ লগতে সিহঁতক শিক্ষা দিব পাৰোঁ কেনেকৈ লাগে কেনেকৈ দেখে এইটো ডাঙৰ শিক্ষা আমাৰ মতে গতিকে আমাৰ বজাৰ আমাৰ পথাৰ এই যে জুবিন গাৰ্গে কৈ গৈছিল তেওঁ বহুত কাম কৰি গৈ যায় খেতিৰ বিষয়েও সুন্দৰ সুন্দৰ শ্লোগান দি থৈ গৈছে এইটো ডাঙৰ শ্লোগান এটা যুৱক যুৱ উঠি অহা যুৱক যুৱতীৰ বাবে অসমৰ উঠি অহা যুৱচামৰ বাবে বা সকলো মানুহৰ বাবে যে আমাৰ পথাৰ আমাৰ বজাৰ মানে আমি স্বাৱলম্বী হ'ব লাগে পথাৰ বজাৰৰ খেতি কৰিবলৈ গ'লে যেন নহয় নিজৰ ঘৰতে কৰিব পাৰি ঘৰত স্বাৱলম্বী হোৱা মানেই কথা গতিকে আমি তেওঁৰ সেই আদৰ্শও কাৰ্যত পৰিণত কৰাটো তেওঁৰ প্ৰতি এটা সন্মান জনোৱাৰ পদ্ধতি গতিকে আমি সকলো ফালৰ পৰা দিশৰ পৰাই এইবিলাকৰ দিশত আগ্ৰহী হ'ব লাগে আৰু যাৰ ফুল ফল ফুল ৰুৱে ফুলৰ প্ৰতি চখ আছে সেইবিলাকেতো আৰু সুন্দৰকৈ কৰিব পাৰিব গতিকে আজিলৈ আমাৰ পদ্ধতি দেখুৱালে আমি এনেকৈ কৰিছোঁ কোনোবাই আৰু ইয়াৰ বেলেগ ধৰণৰ পদ্ধতি কৰিব পাৰে একে পদ্ধতি নহ'ব পাৰে ইয়াৰ একদম মানে নিৰ্দিষ্ট পদ্ধতি নাই যে এইটো কৰিব লাগিব আমাৰ আমি আমাৰ পদ্ধতি দেখুৱাইছোঁ গতিকে আমি তাৰ উৎপাদনটো পাইছোঁ সেইখিনি আমি দেখুৱাবলৈ গৈছোঁ গতিকে বন্ধু বান্ধৱীসকল কেনে পালে আমাক মন্তব্যৰে উপকৃত কৰিব আজিলৈ সামৰিছোঁ ধন্যবাদ